হেৰা তোমাক দেখা পোৱা নাই মানে আজি অলপ সোনকালে উঠিলা কি কৰি আছিলা আজি মই চাৰিটা বজাতে উঠিছো আৰু উঠি কিচেনত সকলোবোৰ কাম কৰি কমপ্লিট কৰিলো কি কোৱা হে তুমি কি হল মই আগতে আপোনালোকক ৰান্ধি বাঢ়ি খুৱাই নাছিলো নেকি হেতিয়া আকৌ ইমান আচৰিত হৈছে যে মোৰ হাতৰ ৰন্ধা খাইছন আপোনা বন্ধু সকলে বহুত বেছি ভাল পাইছিল আৰু কেতিয়া আপুনি মোক কয় তোমাক লৈ মই গৌৰৱ কৰো তুমি বিজনেছ সম্ভালাৰ লগতে ঘৰটো ইমান ধুনীয়া খানা ৰান্ধা আরে রান্ধা রান্ধা তুমি বহুত বেছি ধুনিয়া রান্ধা কিন্তু এতিয়া কিন্তু মইতো আছো তাইৰ আন এজনী মা গতিকে তাইৰ বাবে কিবা এটা ভাল কৰিব কিয় নোৱাৰিম মই ক্ষীৰ ৰান্ধিছো তাই যোৱাৰ আগত অলপ ক্ষীৰ মুখত লৈ যাব তুমি কুহিত এই অৱস্থাত

আৰু সেই বোৱাৰীয়ে শাসন মতে চলি যায় কিন্তু আমাৰ বোৱাৰী আগৰ বোৱাৰীৰ দৰেই সকলো আমি কোৱা মতেই চলে আমি বাৰু তাই সুখৰ কথা নাভাবিলে কেনেকৈ হ'ব তাইৰ সপোন আছিল যে তাই নিজস্ব পৰিচয় কঢ়া সেইবাবে গাঁৱৰ এখন প্ৰাইভেট স্কুলতে চাকৰিও কৰি আছিল এতিয়া মই ভাবিছোঁ তাই সপোনৰ দিশত আগবাঢ়ি যাওক আপুনি এইবোৰ মিছাকৈয়ে চিন্তা কৰিছে একো প্ৰব্লেম নহয় ভগৱানৰ ওপৰত বিশ্বাস ৰাখিলে কোনো প্ৰব্লেম নহয়

দিনৰ গোটেইখিনি সময় দুয়ো দুয়োৰ লগত থাকিবলৈ পাম সেনেতো মোৰ ইচ্ছাই নাছিল নতুন কোম্পানী জইনিং কৰাৰ কিন্তু মোৰ কোহি লগত থাকিব টেনচন কি হয় তুমি মই একে লগে অফিচৰ কামখিনি সম্পূৰ্ণ কৰিম কিন্তু মোৰ ভয় হৈছে মোৰ ইমান এক্সপেৰিয়েন্স নাই হে ভাবি তুমি মমে মুখে কোম্পানী দিছে কিন্তু মই পাৰিম জানো কিয় নোৱাৰিবা নোৱাৰৰ কি আছে কিন্তু আজি তোমাৰ ফার্স্ট দিনটো তোমাৰ <tumar> mom আৰু papa I mean মা আৰু দেউতা ইয়াত থাকিব লাগিছিল কাৰন পাহি যেতিয়া first joining হৈছিল তেতিয়া আছিলে কৰবাত লগত তোমাৰ লগতহে নাই পাহিতকৈ তোমাক কম ভাল পাই দিয়া কিন্তু মা আৰু দেউতাই মই চাকৰি কৰাটো বিচৰা নাই কি হ মা আৰু দেউতাই এতিয়া মই চাকৰি কৰাটো বিচৰা নাই কাৰণ এতিয়া মই প্ৰেগনেন্ট মা আৰু দেউতাই ভাবিছে সেই সময়ত মই ঘৰতেই থাকিব লাগে সেইদৰে অফিচলৈ গৈ থাকিব নালাগে মা আৰু দেউতা গাঁৱৰ মানুহ তেনেই সহজ সৰল মা আৰু দেউতাৰ মতে খালি সময় চাকৰি কৰা মানুহ কিনিও ছুটি লৈ ঘৰত থাকে তেনে ক্ষেত্ৰত তাই শাহুৱেকে কিয় অফিচত চাকৰি জইন কৰিব দিছে সেইবোৰ বহু কথাৰ প্ৰশ্ন কৰিছে মোক মই কি উত্তৰ দিম তথাপিতো আজিৰ দিনটোত মা দেউতাক বিচাৰিছিলো মই কাষত তেখেতসকল আহিব বিচৰা নাই আৰু মই কি কব পাৰো একো প্ৰব্লেম নাই কুঁহি মোৰ মমেকে এনেই তোমাক কোম্পানীত যাব দিছে ন নাতি বা নাতিপদত পৰিব আৰু পাপাই চোৱা চিতা কৰিছে বহুখিনি তুমি কিয় টেনচন লৈছা কোম্পানীত ডক্তৰ থাকিব নাৰ্ছ থাকিব তোমাক সম্পূৰ্ণৰূপে খ্যাল ৰাখিব চিন্তা কিহৰ মা আৰু দেউতাক মই এতিয়াই ফোন কৰি জনাম যে তেখেত সকলো চিন্তাৰ কোনো কাৰণ নাই কুহিক আমি সম্পূৰ্ণ ৰাখিম হব দিয়া এতিয়া দেৰিয়ে হৈছে নহয়, আমি room ৰ পৰা ওলাই নগলে কেনেকৈ হব। মই পাকঘৰতে গৈছিলো, সকলোবোৰ ৰান্ধি complete আজি বোলে মায়ে নিজৰ হাতে ৰান্ধিছে সকলো। দেখিছা মোৰ মম কিমান excited হৈ আছে। হম অকল তোমাৰ মা নহয়, মোৰো মা। Sorry Oh my god বৌ, তোমাক বহুত বেছি ধুনীয়া লাগিছে। Thank you ৰিধি, ৰিধি তুমি ইয়াত থকা হলে বহুত বেছি ভাল হল হয়। তুমি দিল্লী যাবা গৈ

ন ৰিধি তোমালৈ থকা মৰমৰ extra আৰু আমাৰ আহিব লগীয়া আলহীৰ বাবে হোৱা মৰমো extra হব সেই মৰম ইজনে সিজনৰ লগত কেনেকৈ compare কৰিম sorry bro মই just ধেমালি কৰিছিলো শুনা না মোৰটো আজি ফ্লাইট আছে মই যাব লাগিব কিন্তু খুহিব মই যোৱাৰ আগতে তোমাক এটা কথা ক'ব বিচাৰিছো কি কথা ৰিধি কোৱাচোন মই দিল্লীত পঢ়িবলৈ যাম হজা

নিজৰ ভনী একো ক্ষমা কৰি দিয়াৰ কি কথা থাকে

কুঁহিৰ নিচিনা নিহাৰৰ মাকো সুখী পাহিয়া পৰিয়ালক বা ঘৰত বেছি সময় দিব নোৱাৰিলেও যিখিনি সময় পায় সেইখিনি সময়তে সকলোকে আপোন কৰি লৈছে আচল কথা কবলৈ গলে বিয় বিয়নীয়ে ছোৱালী দুজনীক বৰ ভাল সংস্কাৰ দি ডাঙৰ কৰিলে লৰা নাই কি হল ছোৱালী দুজনীয়ে সিহঁতৰ মানে তেখেত সকলৰ ভৱিষ্যত আৰু ছোৱালী দুজনীয়ে তেখেত সকলো মান সন্মান আগবঢ়াইছে মান সন্মান বহোৱাত সহায় কৰিছে ৰিকু আৰু ৰিহাঞ্চি এই সময়ত তোমাৰ দায়িত্ব অফিচৰ ছুটী আছিল সেইবাবে তোমাৰ দায়িত্ব কি কৰিলা আমাৰ দায়িত্ব থাকিলেচোন ঠিকেই থাকে মই অফিচৰ ফাইল এটাৰ কাম কৰি আছিলোঁ লেপটপত সিহঁতে বৰকৈ আমনি কৰি আছিল মই ক'লো তোমালোক দুয়োটাই বেলেগত খেলা গৈছোন যোৱা তেতিয়াৰ পৰা মই সিহঁতক লগ পোৱা নাই ভাবিছো আপোনালোকৰ লগত আছে ক'ত গ'ল নাজানো ঘৰৰ পৰা তুমি ওলাই যাব লাগিব মা ক'ত যাব পাৰে সিহঁত

ঘৰৰ কামবোৰ বোৰ সুন্দৰকৈ চম্ভালিছা দীপালী যেতিয়াই মা হবলৈ ওলালে তেতিয়াই এইখন ঘৰৰ পৰা তাইৰ হাজবেণ্ডে লৈ গুচি গল আৰু ঘৰৰ বাকীবোৰ কাম বেলেগ মানুহে কৰে যদিও ৰন্ধা বঢ়াৰ দায়িত্ব কেৱল তুমি লৈছা

ডাঙৰ হলেও যাতে তাহাঁতৰ জীৱনলৈ দুখ সংগ্ৰাম একো নাই ভগৱানৰ ওপৰত বিশ্বাস ৰাখা আমাৰ সন্তানৰ কেতিয়াও

আৰু ৰাতি গোটেই দিনটোৰ শেষ আপোনালোকৰ মাজলৈ নতুন কাহিনী পুনৰ আহি আছে চাবলৈ নাপাহৰিব মোৰ আৰু পাহিৰ দৰে ঘনিষ্ঠ বাইখনী ইজনীয়ে সিজনী এৰি একেবাৰে থাকিব নোৱাৰে সেইজনী যদি আনজনী উশাহ তেন্তে আনজনী সিজনীৰ নিশাহ সেইজনীৰ অবিহনে আনজনীৰ অস্তিত্ব নাই কিন্তু কি কৰিব এটা সময়ত সিহঁতৰ জীৱনলৈ এজন লৰা আহিলে আৰু সিহঁতৰ জীৱনত কিমান সংগ্ৰাম পাৰ কৰিবলগীয়া হল দুয়োজনী বাই ভনীৰ মাজত সেই মিলা প্ৰীতিৰ সম্পৰ্কৰ বান্ধোন সেনাজৰীবোৰ একেই থাকিল নে লৰাজনৰ এণ্ট্ৰীয়ে সিহঁতৰ মাজৰ সম্পৰ্কৰ বান্ধোনডাল ঢিলা কৰি পেলালে